আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অসমৰ বিভিন্ন জাতীয় সংগঠনে এই নদী বান্ধটোৰ বিৰুদ্ধে যি প্ৰতিবাদ কৰিছিলোঁ তাৰ কাৰণে জেইল খাইছিলোঁ তাৰ কাৰণে এবছৰ ধৰি শিৱসাগৰত কাম কৰিছিলোঁ বা কি কয় লখিমপুৰত কাম কৰিছিলোঁ ষ্ট্ৰীট ফাইট কৰিছিলোঁ তাৰ কাৰণে নদী বান্ধটো বন্ধ ৰাখিছিলোঁ আমি পাঁচ বছৰ এইটো একেবাৰে শুদ্ধ কাম কৰিছিলোঁ আৰু সেইকাৰণে মই ভাৰত চৰকাৰ আৰু অসম চৰকাৰক দাবী উখাপন কৰোঁ যে নামনি সোৱনখি জলবিদ্যুৎ প্ৰকল্পটো সম্পূৰ্ণৰূপে বন্ধ কৰি অসমৰ মানুহৰ জীৱন আৰু সম্পত্তি ৰক্ষা কৰাৰ ব্যৱস্থা কৰিব লাগে নামনি সুবনশীৰ জলবিদ্যুৎ প্ৰকল্পত আজি আকৌ পাৱাৰ হাউচৰ চেফটিৰ কাৰণে বনোৱা যিটো বান্ধ আছিলে সেইটো আকৌ ভাগি গ'ল সেই বান্ধটো ভাগি গৈ এতিয়া পাৱাৰ হাউচত পূৰা পানী জমা হৈ গ'ল তাৰ অৰ্থটো হ'ল যে পাৱাৰ হাউচটো আকৌ দুবছৰমানৰ কাৰণে এই বান্ধটো এই বান্ধটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'বলৈ আকৌ পিছুৱাই গুচি গ'ল সেই কথাটোৱে গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু আই আই টি গুৱাহাটীয়ে কৈছিলে যে এই বান্ধটো যিটো ঠাইত নিৰ্মাণ কৰিছে সেইটো ঠাইত এনেকুৱা ডাঙৰ বান্ধ নিৰ্মাণ কৰাটো সম্ভৱপৰ নহয় যিটো শিলৰ ওপৰত যি শিলৰ ওপৰত চেডিমেণ্টেৰী ৰকৰ ওপৰত কৰিছে বালিয়া শিলৰ ওপৰত কৰিছে তেনেকুৱা বালিয়া শিলৰ ওপৰত আৰু মৰা শিলৰ ওপৰত এনেকুৱা ধৰণৰ নদী বান্ধ নবন্ধাই তাতে আকৌ ভূমিপণ এলেকা গতিকে বাৰম্বাৰ আমি দেখিছোঁ যে কেতিয়াবা টানেল ভাগি গৈছে কেতিয়াবা আমি দেখিছোঁ যে কোফাৰ বান্ধ ভাঙি গৈছে কেতিয়াবা আমি দেখিছোঁ যে বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ অঘটন ঘটিছে এতিয়ালৈকে এই সোৱনশিৰ নদী বান্ধত কাম কৰা শ্ৰমিক হিচাপত পোন্ধৰজন মানুহৰ মৃত্যুৱেই ঘটিলে গতিকে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অসমৰ বিভিন্ন জাতীয় সংগঠনে এই নদী বান্ধটোৰ বিৰুদ্ধে যি প্ৰতিবাদ কৰিছিলোঁ তাৰ কাৰণে জেইল খাইছিলোঁ তাৰ কাৰণে এবছৰ ধৰি শিৱসাগৰত কাম কৰিছিলোঁ বা কি কয় লখিমপুৰত কাম কৰিছিলোঁ ষ্ট্ৰীট ফাইট কৰিছিলোঁ তাৰ কাৰণে নদী বান্ধটো বন্ধ ৰাখিছিলোঁ আমি পাঁচ বছৰ এইটো একেবাৰে শুদ্ধ কাম কৰিছিলোঁ আৰু সেইকাৰণে মই ভাৰত চৰকাৰ আৰু অসম চৰকাৰক দাবী উত্থাপন কৰোঁ যে নামনি সোৱনখি জলবিদ্যুৎ প্ৰকল্পটো সম্পূৰ্ণৰূপে বন্ধ কৰি অসমৰ মানুহৰ জীৱন আৰু সম্পত্তি ৰক্ষা কৰাৰ জলবোম শ্ৰমিক হিচাপে ইতিমধ্যে মৰি গল তাৰপিছত যেতিয়া বান্ধটো হৈ যাব তাৰপিছত যেতিয়া বান্ধটো ভাঙি যাব তেতিয়াতো হাজাৰ হাজাৰ মানুহৰ মৃত্যু ঘটিব আৰু বান্ধটো ভঙাটো ভাঙি যোৱাটো বাদেই দিয়ক এনেও বান্ধটোৰ পানী খুলি দিলেও আপোনালোকে দেখিবলৈ পাব যে গোটেই নদীখন খতম কৰি দিব নদীখনৰ বায়'ডাইভাৰ্চিটি সম্পূৰ্ণৰূপে নাইকিয়া হৈ যাব ইক' চিষ্টেমটো ধংস হৈ যাব আৰু লগতে নদীখনৰ পৰা মানুহে যি জীৱিকা অৰ্জন কৰি আছে বালি তুলি খাই আছে শিল তুলি খাই আছে মাছ খাই আছে তাৰপিছত আপোনাৰ কাঠ তুলি খাই আছে এই যে পাঁচ লাখমান মানুহৰ জীৱন আৰু জীৱিকা তাৰ সেই নদীখনৰ ওপৰত নিৰ্ভৰ কৰে সেইটোও নাইকিয়া হৈ যাব আৰু সাংঘাতিক খোহনীয়া খবৰ তলত বানপানীৰ সৃষ্টি হৈ মানুহৰ অৱস্থা বেয়া হ'ব সেইকাৰণে নামনি সুবনশীৰ জলবিদ্যুৎ প্ৰকল্পটো ভাঙি দিয়াটো জৰুৰী মই নামনি সুবনশীৰ জলবিদ্যুৎ প্ৰকল্পটো পুনৰ ভাঙি দিবৰ কাৰণে দাবী উখাপন কৰোঁ